ফাইনেলি এন্ট্ৰি কৰি ল'লোঁ আমি ইয়াৰ পাৰ্চনৰ তো আৰু এইবিলাক ষ্টিকাৰ ৰামজি বুলি লিখা মোৰ মাজত শুই যাওঁ নেকি ফৰেন কাণ্ট্ৰিত আহি গৈছোঁ গাইজ বহুত দিন পাছতে এইটো ভিডিঅ' বনাইছোঁ মানে এই ভিডিঅ'টো চোৱাৰ আগতে মই এটা কথা কৈ দিওঁ মানে এই ভিডিঅ'টো হৈছে হায়দৰাবাদ চিৰিজৰে কিন্তু এই জানুৱাৰী মাহতে কৰা এই ভিডিঅ' ক্লিপটো ভাল হৈছে চাগে মোৰ ভাল লাগিছে কিন্তু আপোনালোক কেনেকুৱা লাগে কমেণ্ট কৰিব বঢ়িয়াকৈ আৰু যাওক আৰু চাই আহক ভিডিঅ'টো কিন্তু চাই আহক দেই একদম নাচাকৈ নাথাকিব যাওক এতিয়া আজি আমি ওলাইছোঁ ৰামোজী ফিল্ম চিটি চাবলৈ আৰু ইয়াৰ পৰা য'ত আছোঁ জেএনটিউৰ পৰা মেট্ৰ' লৈছোঁ ইয়াতে আৰু নিয়াৰেষ্ট মেট্ৰ' হয় ইয়াৰে মানে ৰামোজী ফিল্ম চিটিৰ LB নগৰ তো LB নগৰলৈ LB নগৰলৈ যাওঁ এতিয়া LB নগৰ যোৱাৰ পাছত আপোনালোকক দেখাই আছোঁ আৰু ভাল লাগিব চাগে এক্সপিৰিয়েঞ্চ কেতিয়াও যোৱা নাই যাম বুলি হোৱাই নাই আহোঁ আগে পাইছে সেইটো নহয় তো ইয়াৰ পৰা মেট্ৰ' লৈ ল'লোঁ আমি টিকেট কটা হ'ল আৰু ইয়াৰ পৰা পেটিএম কৰিব পাৰে টিকেট মেট্ৰ'ৰ আৰু এনেও কেছ কাউণ্টাৰত যাই কৰিব পাৰে তো আমি পেটিএম কৰিলোঁ টিকেট LB নগৰলৈ তো এতিয়া আমি ইয়াৰ পৰা যাম আৰু হায়দৰাবাদ মেট্ৰ' ষ্টেচনত জেএনটিউ 1 hour later বৰ্তমান আমি আহি পাইছোঁ LB মেট্ৰ' ষ্টেচন আৰু LB মেট্ৰ' ষ্টেচনৰ পৰা নামি কেনে এতিয়া যাব লাগিব ৰামোজী ফিল্ম চিটি ओला बुक करिब एसामिस सीखे लोग साथ और ये भी एक साथ है फिल्म सिटी तो अभी तो इतना ओला ओला नले उबेर उबेर नले ओला तू मेरा रोज कम लिटिल क्लोज तू मेरा रोज कम लिटिल क्लोज मुझे फिल्म सिटी सोमालो गेटत सोमाइছো এতে টিকেট কৰিব গৈছে এই দুটাই আৰু এটো টিকেটটো লৈ আহিব তাৰ পিছত ভিতৰত যাম আৰু কেনেকা প্ৰসেস দেখাই থাকিম জাস্ট আমি পাইছোহি ৰামোজী ফিল্ম সিটি টু টিকেট কাউন্টাৰ মানে টিকেট কাউন্টাৰ আছে ধুনীয়া পৰিৱেশ মানে ইমান ডাঙৰ এৰিয়া নহয় ইয়াতে বেলেগ এটা ফিল হয় মানে বঢ়িয়া ধুনীয়া একেবাৰে দেখাই থাকিম আপোনালোকক পুৰা ৰ'দ দিছে গৰম লাগিছে পুৰা গৰম মানে ইয়াতে আমাৰ তাতে চাগে ইয়াতে ঠাণ্ডা হৈ আছে এতিয়া কিন্তু ইয়াত পুৰা গৰম ফাইনেলি এন্ট্ৰি কৰি ল'লোঁ আমি ইয়াতে তো এতিয়া আমি বাছ ধৰিম বাছ আগত আছে ফিল্ম চিটি যোৱাৰ কাৰণে তো বাছ এতিয়া বাছত উঠিম আমি চবে এতিয়া বাছেৰে এতিয়া পৰিভ্ৰমণ फिल्म सिटी में रामोजी हम मूवी देखने जा रहा क्या ये सिनारी देखने जा रहा তো এইখন বাছতে আমাক ঘূৰাব এতিয়া ফিল্ম চিটি তো এতিয়া বাছত উঠিলোঁ আৰু টিকেটৰ ফেয়াৰ কিমান হৈছে সেইটো দেখাই আছোঁ কিমান আছিল পাৰ 1060 পাৰ পাৰ্চন না ইনক্লুডিং টেক্স তো আপোনালোকে আহিলে 1360 কৰি দিব লাগিব মানে এটা পাৰ পাৰ্চনৰ তো আৰু এইবিলাক ষ্টিকাৰ লগাই দিছে আমাক ষ্টিকাৰ আছে চবৰ লগতে ষ্টিকাৰ লগাই দিছে তো গেটৰ ভিতৰত সোমালোঁ আমি এতিয়া আমি অলপমান ফটো ছেশ্যন কৰি আছোঁ আৰু এনেকা মানে বঢ়িয়া লাগে মানে বস্তুটো অহাৰ পাছত ইমান ধুনীয়া মানে পৰিৱেশ ইয়াতে কমেও বহুত ডাঙৰ এৰিয়া হ'ব আপোনালোকক দেখাই আছোঁ আৰু দেখাই থাকিম যিমান যি আৰু এইবিলাক চাওক কি ফুল কি ধুনীয়া ফুল বোলে চাওক ৰামোজী বুলি লিখা আছে বঢ়িয়া একদম বাৰে সলিড ভাই সলিড ফুলৰ মাজত শুই যাওঁ নেকি কি ধুনীয়া ফুল ইয়াতে মাজত গ'লেও মোক মানে কি ক'ব আৰু কি ধুনীয়া লাগিছে ন এইটো একদম লোকেশ্যনটো চাওক না আহিলে গম পাব আহক বেছি নহয় ইয়াতে টিকেট 1360 পাৰ কেণ্ডিডেট আৰু 1360ত পূৰা ঘূৰাব আপোনালোকক বাহুবলী ছেট আৰু কিবা কিবি যি আছে ইমান এটা নাজানো এতিয়া যাম আমি যাই কিনে দেখি পালে আপোনালোককো দেখাম বাছ Welcome to unrealization. We can prepare
তো ফার্স্ট স্টপেজ আমি পালোঁ ফার্স্ট স্টপেজ এইটো কি হয় কিবা মিউজিয়াম নিচিনা আছে দেখাই আছোঁ আপোনালোকক বহুত ধুনীয়া এৰিয়া এইখন বাছত আছিলোঁ এইখন বাছৰ পৰা নামি কেনে এতিয়া এইটো আমি চাম কি আছে লাইট কেমেৰা একশ্যন থিয়েটাৰ মানে ফিল্ম ছেটআপ এটা আছে বঢ়িয়া ৰেষ্টুৰেণ্ট টাইপ এইটো মুভি মেজিক itu. I think back to all the better days when I used to be young and free. I remember her like it was yesterday. কিবা মুভি মেজিক বুলি মুভি মেজিক আছে ইয়াতে মানে ছেটআপ কৰিছে যে ৰেষ্টুৰেণ্ট এইবিলাক কিবা কিবি ইয়াতে মই চাৰ্টখন দেখাইছোঁ ন এইটো মানে ছেটআপ কৰিছে ইয়াতে তো প্ৰথম ৰাত গৰম আছে বহুত গৰম আছে কিন্তু মজা প্লেচ কিন্তু দেই ক'ব লগা প্লেচ সেইটো এইটো ছেটআপ চাই লওক মানে শাদি ঠাদি হোৱাৰ ছেটআপ কৰে যে বঢ়িয়াকৈ শাদি ঠাদি হোৱাৰ ছেটআপ মজা আছে ন দুইটা ছেটআপ বনাই আছে বঢ়িয়াকৈ এইটো ফিল্ম ছেটআপ চাগে মজা প্লেচ ন মজা মানে এইটো চা এম্বেচেডৰ Those who are coming from Eureka, please proceed towards Space Yatra, followed by live camera action, action theater. ইয়াতে আহিলে এনেকুৱা লাগিছে ফৰেন কাণ্ট্ৰিত আহি গৈছোঁ বেলেগ দুনিয়া নিচিনা লাগি আছে মজা আছে দেই Summertime, way back in 2003. Hey, she was a cutie in a sundress. I told her I just had to confess, I got a crush on you, darling. Them long tan legs got me falling. And I know we just met, yeah. But I heard that love at first sight ain't